হ্যালো এভরিওয়ান, স্বাগতম জানাইছো মোৰ আন এটি নতুন ভিডিঅ'লৈ। আৰু এইফালে আছে জেমছ। জেমছ আৰু মই আজি এই আগৰ ভিডিঅ'টোৰ নিচিনা গাড়ীৰ ভিতৰৰ পৰাই ব্লগটো আৰম্ভ কৰিছোঁ। তো আজি মোৰ কাৰণে এটা বিশেষ দিন, কাৰণ আজি দিনটোতে মই ইউটিউবত ভিডিঅ' দিয়াৰ কাৰণে আৰম্ভ কৰিছিলোঁ। আজি মোৰ এক বছৰ হ'ল। থেংক ইউ ভাই, থেংক ইউ, থেংক ইউ। তো আজি দিনটোত এটা ফাৰ্ষ্ট ভিডিঅ' দিছিলোঁ ইণ্টাৰনেশ্যনেল মেলা বুলি। তো আজিও সেইখন মেলা চাবই গৈ আছোঁ। ইণ্টাৰনেশ্যনেল মেলা হৈ আছে নিকাশীত। সেইখন ইণ্ডো ভূটান ফ্ৰেণ্ডশ্বিপ মেলা বুলি কয়। আমি শুনামতেদি ভূটানৰ মানুহবিলাকে আগতে তাত আহি পেলাই মানে বস্তু বাহানি বিকিছিলে, তেনেকুৱাকৈ ফ্ৰেণ্ডশ্বিপ, ইণ্ডিয়াৰ মানুহৰ লগত ফ্ৰেণ্ডশ্বিপ কৰি পেলাই তেনেকৈ কিবা মেলাখন বনাইছিলে। নিকাশীত হয় এইখন মেলা, নিকাশী সুবনখাটা বুলি কয়। তো তাত এতিয়া গৈ আছোঁ জেমছ আৰু মই। আৰু বহুত ঠাণ্ডা, ট্ৰাইবেল ফুড যেনে তোমাৰ কেংকাৰা, তাৰপিছত এইটো কি বুলি কয়, এৰি পলু, তাৰপিছত এনেকৈ এনেকৈ আৰু এইবিলাক বস্তু পায় আৰু চব। আহি আহি পালো আমি বৰমা। এতিয়া বৰমাৰ পৰা ব্ৰিজৰ তলেৰে সোমাই গৈ পেলাই লেফ্ট চাইড ল'ব লাগিব। এইপিনেৰে ডাইৰেক্ট মছলপুৰ হৈ পেলাই যাব লাগিব মানে। আৰু ইয়াত বৰমাটোচোন কিবা মেলা হৈ আছে, মানে এইকেইদিন পুৰা মেলাই মেলা দিয়ক। তো আহি আহি মছলপুৰ পামে আৰু। আৰু এইফালে পৰিৱেশটো চাওকচোন, কিমান ধুনীয়া পৰিৱেশ, মানে সঁচাই দিয়ক বাক্সাৰ পৰিৱেশটো সঁচাই একদম লাজাবাব পৰিৱেশ। ইয়াৰে ইয়াৰে মানে আগত আৰু দেখা পাবা তুমি, তুমিতো আহি পোৱা নাই চাগে, আগক লগি আহি পাইছো নেকি? বাক্সাত বহুত ধুনীয়া, সঁচাকৈ বহুত ধুনীয়া ধুনীয়া প্লেচ আছে। আৰু এইটো ৰাস্তাৰে গ'লে মইনা পুখুৰী পায়, এইটো ৰাস্তাৰে গ'লে দাদাগাঁও, তাৰপিছত ভূটান চুকি, চব এইটো ৰাস্তাৰে গ'লে পায়। মানে সঁচাকৈ বহুত ধুনীয়া জাগা এইখিনি। মই সঁচাকৈ অকলে অকলে হ'ব কেতিয়াবা, বহুত ধুনীয়া লাগে। আৰু দুয়ো চাইডে, আৰু ইয়াত নতুনকৈ পেট্ৰল পাম্পো বহালে, এতিয়া আৰু তেল চেল শেষ হ'লেও টেনচন নাই, আগতে ইয়াত পেট্ৰল পাম্পো নাছিল। মানে চাওক কিমান নেচাৰেল পৰিৱেশ, এনেকুৱা পৰিৱেশ আজিকালি সঁচাই পাবৰ কাৰণে বহুত টান। আৰু এনেকুৱা পৰিৱেশ 2006-07 চনত আমাৰ সেইটো চাইডে আছিল, কিন্তু এতিয়া বৰ্তমান সেইবিলাক পৰিৱেশ নাইয়ে, পুৰা একদম টাউনীয়া ভাৱ পুৰা আহি গৈছে। ৰ ফিল ইয়াত, সেইকাৰণেতো মানে কি চাওক, ইয়াৰ পৰা অকণমান আগত গৈ আপোনালোকক দেখাই আছো, তাত নেপালী মানুহ আছে, নেপালী মানুহে কি ধুনীয়া এটা তামোলৰ গছ কিবা এইবিলাক দেখাই আছো আপোনালোকক জলো। আৰু আহি আহি নিকাশীয়ে পাই গ'লোঁ। আৰু এইফালে চাওক পুৰা আন্ধাৰ হৈ গ'ল। তো এতিয়া গৈ আছোঁ ডাইৰেক্ট ভূটান মেলালৈকে। ইয়াৰ পৰা আৰু প্ৰায় 4-5 কিলোমিটাৰমান হ'ব, অলপমান আগত গৈয়ে পামহে আৰু। তো আহি আহি পালোঁ সুবনখাটা মেলা। আৰু ইয়াত গাড়ী পাৰ্কিঙত থৈ দিলোঁ, এতিয়া যাওঁ বাহিৰত। আৰু বাহিৰত বম ঠাণ্ডা দুখোৱে, জেকেটটো খুলি থ'লোঁ। তো এতিয়া গৈ আছোঁ ডাইৰেক্ট চালোঁ। তো এইখনে হৈছে মেলাৰ মেইন গেটখন, ইয়াৰ পৰা অলপমান খোজকাঢ়ি যাব লাগিব। ভাই আগতে আহি পাইছিলি না এই মেলাৰ? ফাৰ্ষ্ট টাইম, ফাৰ্ষ্ট টাইম মানে আজি বেলেগ বেলেগ ধৰণৰ বস্তু দেখাম যো। আৰু এইপিনে আহি পালো সুবনখাটা মেলাৰ মেইন গেটখন। আৰু এইপিনে আহি পালে চিন্তু ভাইক লগ পাই গেলো। আৰু ইয়াত কি লাকি ড্ৰ, কি খেলা চলি আছে? কমিটির পর কেন ধরনের খেলা চলি আছে দাদা? 20 টাকা, 50,000, 35,000, 25,000, 10,000, 8,000, 10,000, 10,000। আরে ইয়ারে আগরবার তাতে মহন্ত আর মই ডান্স করছিলাম, এইবার অকলে তাকে। আরে এইফালে চাও বাণিজ্য মেলা, এটা বাণিজ্য মেলার ভিতর যাও। আৰু এইফালে 300 টকাত বিশ্বনাথ চাদৰ দি আছে চক দে। আৰু ঘূৰি ঘূৰি আহি পালোঁ আমি মীনা বজাৰ। এইফালে মীনা বজাৰ চক, এইফালে এইটো ব্ৰেক ডেন্স। বাপৰে বাপ, এগলাখান মই নমস্কাৰ দে। একবাৰে উঠিছিলোঁ ডিম্পুৰ কাৰণে, এই এইটোত উঠিছিলোঁ মানে ভাই মাথা এটা ঘূৰাই দিছে সেই দিন ঘূৰি। আৰু চেম কণ্ডিশ্যন কিয় বা নাজানো, ভয় লাগে চিৰিয়াছলি। নৰি যাওঁ নৰি যাওঁ, এইটো ৰূপা পাৰে কিন্তু আপুনি সৰু, এইটো মই ঘূৰাম আহা, মই নৰো দক ছাৰ, মই নৰো। আৰু সৰু কালক লৈ মনত পৰি গেলে ভাই, আগতে এইবিলাকত সভা পূজা চাবা আহিলে এইবিলাকতে উঠা আছিলোঁ, কিবা এটা ভাল লাগে সভা পূজা চাবা আহি পেলাই, কিবা এটা ভাল লাগে দিয়ক। আৰু এইফালে চাওক ষ্টেজত পুৰা ধুনীয়া ধুনীয়া ছোৱালীবিলাকে ডেন্স কৰি আছে। আৰু এইপিনে চব হস্ততাঁত শিল্পও আছে, মানে হাতে বনোৱা চববিলাক বস্তু ইয়াত পাব ভিতৰত, যেনে ধৰক আৰনাই আছে, কিবা কিবি এনেকুৱা ধৰণৰ বস্তুবিলাক আছে আৰু ইয়াত।
তো সেইফালে চাই মিলি পেলাই ওলাই আহিলো আৰু তুই ভাই কেংকাৰা চেংকাৰা খাই পাইছা না বহুত পুৰা এটা ফৰ্মত আহি গৈছে এটা পুৰা এটা ফুল ট্ৰেডিচনেল এটা কেংকাৰা খাম গাইছ ঘৰত আৰু নাই লৈ লৈছো এটা পুৰা ট্ৰেডিচনেল খানা খাম আৰু আজি ইয়াতে থাকিম মানে আৰু এইফালে চক জুইত পুৰি আছে গাহৰি পুৰা কেংকাৰা পুৰা এইবিলাক আছে আৰু এইফালে চক লোকেল ট্ৰেডিচনেল ইয়াৰ চাই বটবিলাকো আছে ইয়াত তো ইয়াত এতিয়া খাবৰ কাৰণে বহিলো আৰু যোৱাবাৰ এইখন মানে এইখন দোকানতে বহিছিলো এইখন চকীতে বুলি ক'ব পাৰি আৰু আৰু খাইছিলো চক আৰু এইফালে চক আৰু এইফালে চক গাহৰি পুৰা আহি গ'ল আৰু এইফালে ট্ৰেডিচনেল ৰাইচ বিয়াৰ পেৰি দিম আৰু কোনেও এইটো ভুলকৈ নাভাবো দিয়ক এইটো ট্ৰেডিচনেল হয় ফুল্লি ট্ৰেডিচনেল আৰু এইফালে খাই ল'লোঁ গাহৰি শেষ মানে বহুত টেষ্টি চিৰিয়াছলি আৰু এইবাৰ কি অৰ্ডাৰ দিছ চিকেন দিছোঁ আৰু কিবা কিবি ট্ৰাই কৰিম চাই আছোঁ মানে চব খাম দক আজি তো এইফালে গাহৰি খোৱা শেষ আৰু এইবাৰ আহি গৈছে চিকেন চিকেন এই দেখোন কিবা হানি হানি দিছে কিহৰ কাৰণে খাই থাক খাই থাক ভাল লাগছে দিয়ক কিবা এটা বস্তু ভাল লাগছে নেফেলবি নেফেলবি 100 টকা প্লেট তো খাই লৈ পেলাই ওলাই আহিলো আৰু কি জ্বালা দিছে এইখিনি বৰুৱাৰ কাৰণে লৈ লৈছো এইখিনি গৈ পেলাই দিম পোক দিম আৰু হালত খাৰা হৈ গৈছে পুৰা যোৱাবাৰো আহিছিলো এইবাৰো আহিলো তো এইখিনি আছিল আজিৰ এটা সৰু ভিডিঅ' যদি ভিডিঅ'টো চাই পেলাই ভাল পাইছে তেনেহ'লে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি ধৰিব ধন্যবাদ আৰু ভাই পাঠান চাব যাবি না কৰিম না পাঠান মই 100% পাঠান চাব যাব লাগিব যদি পাঠান চোৱা ভিডিঅ' লাগে তেনেহ'লে আপোনালোকে কমেণ্ট কৰিব নিশ্চয় বনাম দক বাই বাই